বুমাংস খাইছিল নেকি রোহিত শর্মায়? রেস্তোরাঁর বিলক লৈ তুলপাৰ লাগিছে সোশ্যাল মিডিয়া। গাহৰি আৰু গৰু একেলগে ভক্ষণ কৰা বুলি ট্ৰলৰ সন্মুখীন পাঁচ ভাৰতীয় ক্ৰিকেটাৰ। কোভিড নিয়ম ভংগ কৰি ৰেষ্টুৰেণ্টত খাবলৈ গৈছিল পাঁচ ভাৰতীয় খেলুৱৈ। ৰোহিত শৰ্মাৰ লগতে গৈছিল পণ্ট, গিল, পৃথ্বী শ্ব, নৱদীপ সৈনী। কিন্তু সেই গো মাংস ভক্ষণ কৰাৰ অভিযোগত ছ'চিয়েল মিডিয়া তোলপাৰ। কোভিড নিয়ম ভংগ কৰি বাহিৰলৈ গৈ খোৱাৰ আলোকচিত্ৰ আৰু ভিডিঅ' ভাইৰেল হোৱাৰ পিছত আইচলেচনৰ সন্মুখীন হৈছিল পাঁচ ভাৰতীয় ক্ৰিকেটাৰ। ক্ৰিকেট অষ্ট্ৰেলিয়াই অন্তিমটো সাৱধানবাণী দি ভাৰতীয় দলটোৱে আৰু এবাৰ নিয়ম উলংঘা কৰিলেই অষ্ট্ৰেলিয়াৰ পৰা বাহিৰ হ'ব লাগিব বুলিও বাতৰি ওলাইছে অষ্ট্ৰেলিয়াৰ সংবাদ মাধ্যমত। এই ঘটনাৰ চাঞ্চল্য মাৰ নোযাওঁতেই অন্য এক অস্বস্তিত পৰিছে পাঁচগৰাকী ভাৰতীয় ক্ৰিকেটাৰ। ৰোহিত শৰ্মাৰ লগতে অন্য চাৰি খেলুৱৈ ছ'চিয়েল মিডিয়াত ট্ৰলৰ সন্মুখীন হৈছে। অভিযোগ উঠিছে সেই ৰেষ্টুৰেণ্টত খেলুৱৈ কেইগৰাকীয়ে ভক্ষণ কৰিছিল গাহৰি আৰু গো মাংস। ৰেষ্টুৰেণ্টত খাই থকাৰ অৱস্থাত এজন অনুৰাগীয়ে তেওঁলোকক খোৱাৰ বিল দিছিল আৰু সেই বিলখন ছ'চিয়েল মিডিয়াত আপলোড কৰিছিল অনুৰাগীয়ে। সেই বিলখনক লৈয়ে এতিয়া একাংশৰ আক্ৰমণৰ বলি ক্ৰিকেটাৰ কেইজন। বিলখনত ষ্টিম পৰ্ক ডাম্পিং, ফ্ৰাইড বিফ উইথ ভেজিটেবলছ লিখা আছে আৰু সেই বিশেষ অৰ্ডাৰটোক লৈ এতিয়া তোলপাৰ লাগিছে ছ'চিয়েল মিডিয়াত। উগ্ৰ হিন্দুত্ববাদী লোকে টুইটাৰত গো মাংস ভক্ষণ কৰা বুলি কঠোৰভাৱে সমালোচনা কৰিছে ৰোহিত শৰ্মাৰ লগতে আন খেলুৱৈ কেইগৰাকীক। আনফালে ইছলামিক মৌলবাদীয়ে গাহৰি ভক্ষণ কৰাৰ বাবে আক্ৰমণ কৰিছে খেলুৱৈ কেইগৰাকীক। অৱশ্যে এতিয়ালৈকে কোনো এজন খেলুৱৈয়ে এই ঘটনা সন্দৰ্ভত স্পষ্টীকৰণ বা প্ৰতিক্ৰিয়া ব্যক্ত কৰা নাই। স্পৰ্টছ ডেস্ক, মাইনু জেনী।